মাতৃ এখন কারণে হওয়া আহি এখারি খালি বাক্য মোক কই গৈছে এখানে তই কংগ্রেস দল ইয়াক নকরিব। মা আর অসমৰ ৰাজনীতি মোৰ মাতৃ মৃত আৰু এইটো এক প্ৰকাৰ অপমান কৰা হৈছে মোৰ মাতৃক বুলি ক'ব পাৰি। মাৰ কথা শুনি কাম কৰা অসমৰ কেইবাগৰাকী বিধায়কৰ কাষত যেতিয়াই তেতিয়াই থাকে মা। সংকটৰ মুখামুখি হ'লেই এইসকল বিধায়কৰ কাষলৈ আহে মা। কেতিয়াবা ফোনত কেতিয়াবা সপোনত মাতৃৰ আৱিৰ্ভাৱ ঘটে ঠিক হিন্দী চিনেমা চিৰিয়েলত দেখুওৱাৰ দৰেই, আৰু মাতৃয়ে এওঁলোকক দেখুৱাই পথ। মাতৃ এখন কাৰণে হওক আহি এখাৰি খালি বাক্য মোক কৈ গৈছে সেইকাৰণে তই কংগ্ৰেছ দল ইয়াক নকৰিবি। মাই কৈছে তই প্ৰয়োজন হ'লে অকলে থাকিবি, একো মানে জাগা নহ'লাবি। মইতো মা কথা শুনিবই লাগিব। 2019 চনৰ 19 জুলাইত সংবাদমেল পাতি ৰূপজ্যোতি কুৰ্মীয়ে কৈছিল তেওঁ বিজেপিলৈ যাব খুজিছিল, কিন্তু মাকে সপোনত বাধা দি কৈছিল তই কংগ্ৰেছ এৰি ক'তো নাযাবি, কংগ্ৰেছ দলটো মহান দল। মাতৃ এখন কাৰণে হওক আহি এখাৰি খালি বাক্য মোক কৈ গৈছিল যে কংগ্ৰেছ দল 134 বছৰীয়া পুৰণা এটা বৰগছ, ডাল ভাঙিব পাৰে বা ইয়াৰ পাতসমূহ সৰি যাব পাৰে, কিন্তু এই বৰগছৰ দৰে কংগ্ৰেছ দলটো পুনৰ জীৱিত হ'ব আৰু পুনৰ আহিব, সেইকাৰণে তই কংগ্ৰেছ দল ইয়াক নকৰিবি। তাৰ পিছৰ বছৰ পৰাই ইউ টাৰ্ণ মাৰি বিজেপিৰ শিবিৰলৈ পোনাইছিল ৰূপজ্যোতি কুৰ্মী। ইয়াৰ পিছত চৰ্চালৈ আহিছে বিৰোধী বিধায়িনী দলটোৰ মূল গুৰিয়াল দেৱব্ৰত শইকীয়াৰ নামো। দেৱব্ৰত শইকীয়াও হেনো বিজেপিমুখী হোৱাৰ পথে। তেনে সময়তে ভাইৰেল হৈছে দেৱব্ৰত শইকীয়াক মায়ে কোৱা কথা। আজি পুৱা মায়ে ফোন কৰিছে মোক, মাক মই মানে ৰাতিপুৱা ক'বলৈ নহ'ল, এয়াৰপৰ্টত মই প্লেনত বহোঁতে মাক ফোনত যোগাযোগ হ'ল। মায়ে কৈছে তই প্ৰয়োজন হ'লে অকলে থাকিবি, একো মানে জাগা নহ'লাবি। মইতো মা কথা শুনিবই লাগিব। এই ভিডিঅ'টোৰ প্ৰসংগ আনিয়েই বিৰোধী ঐক্য মঞ্চৰ অংশীদাৰ ৰাইজৰ দলৰ নেতা অখিল গগৈয়ে ফেচবুকত এডৰা লিখি সমালোচনাৰে তোলা ধোনা দি দেৱব্ৰত শইকীয়াক তাচিল্য কৰি ক'লে দুটা তুমিও। তাৰমানে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই দেউ সলনি কৰিব খুজিছিলে নেকি? আমিতো বেলেগবিলাকৰ নামহে শুনি আছিলোঁ। মই নিজে সেইকাৰণে আচৰিত হৈছিলোঁ, আৰু আচৰিত হৈ মই কালি সেইকাৰণে সামাজিক মাধ্যমত কৰিছিলোঁ ইউ টু ব্ৰুটাছ, শ্বেক্সপিয়াৰৰ সেই বিখ্যাত নাটকখন য'ত কৈছে যে ব্ৰুটাছ তয়ো মানে এইটো কৰিবলৈ লৈছ। ইয়াৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে দেৱব্ৰত শইকীয়াইও। মই অখিলৰ বিৰুদ্ধে একো নকওঁ, মই বাকী কোনোবাই মাকৰ কথা লৈ কিবা কিবি কয়। মোৰ মায়ে কিন্তু ৰাজনৈতিক ব্যক্তি আছিলে, সেই গতিকে তেখেতেও বৰ্তমান সময়ত যদিও সংসদীয় ৰাজনীতিত নাই, মোৰ লগত দেশৰ ৰাজনীতি আলোচনা কৰে আৰু তেওঁৰ উদ্বেগতা প্ৰকাশ কৰে। সেই গতিকে তেখেতে কোৱা কথাখিনি মই কৈছিলোঁ, তাতে যদি কাৰোবাৰ অসন্তুষ্টি হৈছে কিবা হৈছে মই নাজানো। এই সমস্ত ঘটনাৱলীৰ পিছতে জাঙুৰ খাই উঠিছে ৰূপজ্যোতি কুৰ্মী। অখিল গগৈ দেৱব্ৰত শইকীয়া দুয়োৰে ওপৰত খৰ্গহস্ত হৈ পৰিল ৰূপজ্যোতি কুৰ্মী। যিটো দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে মোৰ মাতৃ মৃত আৰু এইটো এক প্ৰকাৰ অপমান কৰা হৈছে মোৰ মাতৃক বুলি ক'ব পাৰি। তেখেতৰ প্ৰতি কিঞ্চিতো যদি মোৰ ক'ৰবাত কিবা সন্মান আছিল, সেইটো সন্মান হয়তো আজিৰ পৰা মানে নাথাকিব, হেৰুৱালে সন্মান। ৰূপজ্যোতি কুৰ্মীৰ মাতৃক দেৱব্ৰত শইকীয়াই মৃত বুলি কৈ অপমান কৰা বুলি অভিযোগ কৰি ক'লে মোৰ মৃত মাতৃৰ নাম লৈ দেৱব্ৰত শইকীয়াই সস্তীয়া ৰাজনীতি কৰিছে। কিন্তু মোৰ মৃত মাতৃক নাম আনি তেখেতে এক প্ৰকাৰ মোৰ মাতৃক অপমান কৰাৰ নিচিনা হৈছে। তৰুণ গগৈ ডাঙৰীয়াৰ সময়ত, সেই সময়ত মনমোহন সিং ডাঙৰীয়া, সেই সময়ত জগদীশ চেটলাৰ, কমল নাথ আৰু প্ৰণৱ মুখাৰ্জী এখেতসকলক এক কেজি চাপাত পেকেট দিহে মাক কেবিনেট মিনিষ্টাৰ পাইছিলে। মুঠতে সাৰাংশ এয়াই, অসমৰ ৰাজনীতিত এতিয়া মাৰ প্ৰভাৱ সাংঘাতিক। হিৰকজ্যোতি মালাকাৰ আৰু বলেন ভট্টাচাৰ্যৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।